নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব দৰ্শকসকল আজিৰ প্ৰথমটো খবৰেই হৈছে মহানগৰীত চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে লুটিলে সাধাৰণ ৰিক্সা চালকক হাৰি নগ'ল সাধাৰণ ৰিক্সা চালকো জোৰ তিনিআলিত পাণ দোকানীক লুট কৰাৰ পিছতে এইবাৰ লুট কৰিলে ৰিক্সা চালকক মহানগৰীৰ বশিষ্ঠৰ কুণ্ডিল নগৰত সংঘটিত হৈছে এই চাঞ্চল্যকৰ দিন ডকাইতি এগৰাকী ৰিক্সা চালকৰ পৰা দাবী ধমকি মাৰধৰ কৰি লুটি নিয়ে প্ৰায় 10,000 টকা ৰিক্সা চালক জিতেন মহন্তই জানিবলৈ দিয়া মতে তেওঁক মাৰপিট কৰি ধন লুট কৰে চাৰিজনীয়া দুৰ্বৃত্তৰ দলে গুৰুত্বপূৰ্ণ যে মহন্তৰ ৰিক্সাত উঠা যাত্ৰীক নমাই চাৰি যুৱকে মাৰপিট কৰে আৰু লুটি লৈ যায় 10,000 টকা পৰ্যন্ত বশিষ্ঠ থানাত ইতিমধ্যে এজাহাৰ দাখিল কৰিছে ভুক্তভোগী জিতেনে দৰ্শকসকল দুই নম্বৰ খবৰটি হৈছে ভূপেন বৰাই নিজে প্ৰথমে জিকিয়া হওক তাৰপিছত বিজেপিৰ কাৰ্যালয় ভাঙিব আকৌ কটাক্ষ কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই সাগৰলৈ যিদৰে বহুদূৰ ভূপেন বৰাই চৰকাৰ গঠন কৰি বিজেপিৰ কাৰ্যালয় ভাঙি পেলোৱাৰ সপোনলৈও বহুদূৰ আকৌ এবাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক কটাক্ষ কৰিছে ৰাজ্য চৰকাৰৰ বহুবলকী মন্ত্ৰী পীযুষ হাজৰিকাই সংবাদ মাধ্যমৰ সন্মুখত ভূপেন বৰাক সমালোচনা কৰি মন্ত্ৰী পীযুষ হাজৰিকাই কয় ভূপেন বৰাই প্ৰথমে নিৰ্বাচনত জিকি আহক ভূপেন বৰাই প্ৰাক্তন বিধায়কৰ টেগটো নোহোৱা কৰক ভূপেন বৰাই নিজেই নাওবৈচা সমষ্টিৰ পৰা জিকি অহাৰ লগত 63 বিধায়কক লৈ আহক তাৰপিছত বিজেপিৰ কাৰ্যালয় ভঙাৰ কথা ক'ব বুলিও মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই কিন্তু ভূপেন বৰা আৰু কংগ্ৰেছৰ বাবে এয়া এক অলিক সপোনৰ বাহিৰে আন একো নহয় বুলিও কটাক্ষ কৰিলে মন্ত্ৰীজনে তেওঁ কয় বিজেপিৰ কাৰ্যালয় ভাঙি পেলোৱাটো ইমান সহজ কথা নহয় সাগৰলৈ যিদৰে বহুদূৰ সেইদৰে ভূপেন বৰাই চৰকাৰ গঠন কৰি বিজেপিৰ কাৰ্যালয় ভাঙি পেলোৱাৰ সপোনলৈও বহুদূৰ আনহাতে কাৰোবাৰ ঘৰ কাৰোবাৰ কাৰ্যালয় ভাঙিম বুলি কোৱাটো বেয়া আৰু নকৰাত্মক কথা বুলি ভূপেন বৰাক পৰামৰ্শ আগবঢ়ালে উচ্ছেদৰ নামত হাজাৰ হাজাৰ খিলঞ্জীয়াৰ গৃহ ভাঙি অহা চৰকাৰখনৰ মন্ত্ৰীগৰাকীয়ে উল্লেখ্য যে মহানগৰীৰ বশিষ্ঠত বিজেপিয়ে ৰাজপ্ৰসাদ সদেশ কাৰ্যালয় নিৰ্মাণ কৰাক লৈ ৰাজ্যজুৰি প্ৰতিক্ৰিয়া অব্যাহত আছে কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ভূপেন বৰাই বিজেপিক সমালোচনা কৰি বিজেপিৰ কাৰ্যালয়ৰ ঠাইত বানপানী গৱেষণা কেন্দ্ৰ স্থাপনৰ পোষকতা কৰিছিল অসমৰ কংগ্ৰেছৰ চৰকাৰ হ'লে বিজেপিৰ কাৰ্যালয় ভাঙি তাত বান গৱেষণা কেন্দ্ৰ স্থাপন কৰিব বুলিও মন্তব্য কৰিছিল ভূপেন বৰাই তাৰপিছতে বিজেপিৰ একাংশ বিধায়ক মন্ত্ৰীৰ আক্ৰমণৰ লক্ষ্য হৈ পৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা দৰ্শকসকল তিনি নম্বৰ খবৰটি হৈছে সমাজ কল্যাণ বিভাগৰ বিয়াগুম কেলেংকাৰী পোহৰলৈ আহিছে ভুৱা নিযুক্তিপত্ৰ বিতৰণ কৰা মহিলাক গ্ৰেপ্তাৰ কৰা হৈছে 2022 চনত সংঘটিত হোৱা সমাজ কল্যাণ বিভাগৰ বিয়াগুম কেলেংকাৰী পোহৰলৈ আহিছে সমাজ কল্যাণ বিভাগৰ কেলেংকাৰীত জড়িত থকাৰ অভিযোগত হাতীগাঁও থানাত গোচৰ ৰুজু হোৱাৰ পিছত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে চাকৰি দিয়াৰ নামত ধন লোৱা জিনা বেগম নামৰ এগৰাকী মহিলাক জিনা বেগমক আৰক্ষীয়ে 6 মাইলৰ পৰা কৰায়ত্ব কৰিছে জিনা বেগমৰ ঘৰৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে প্ৰায় 12খন ভুৱা নিযুক্তিপত্ৰ তথ্য অনুসৰি বেগমে সকলো জালিয়াতি কৰি ভুৱা নিযুক্তিপত্ৰ বিতৰণ কৰিছিল প্ৰায় 100 নিবনুৱাক চাকৰি ৰখাত নিবনুৱাসকলে জিনা বেগমক দিছিল 4-5 লাখ টকা দি চাকৰি নোপোৱা 3জন ভুক্তভোগী ৰফিকুল আতিকুৰ আৰু আৰিফুলৰ এজাহাৰৰ পিছতে পোহৰলৈ আহিছে এই তথ্য এই 3জনে 19 লাখ দিছিল চাকৰিৰ বাবে ভুৱা নিযুক্তিপত্ৰ পাইছিল 3জনে জানিব পৰা মতে জিনা বেগমে মুঠ 55জনৰ পৰা লৈছিল ধন এনেদৰে তেওঁ কোটি টকাৰ ওপৰত ধন আত্মসাত কৰিছিল দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে ঘৰৰ চোতালত গুপ্তধনৰ ভাণ্ডাৰ আৰক্ষীয়ে খান্দি উলিয়ালে লাখে লাখে টকাৰ বান্দিল তেজপুৰত বৃহৎ পৰিমাণৰ গুপ্তধন উদ্ধাৰ কৰা হৈছে চোতালত পুতি থোৱা অৱস্থাৰ পৰা উদ্ধাৰ 15 লাখ টকা আলিচিঙাৰ আব্দুল কৰিম নামৰ লোকজনৰ ঘৰত নিশা চলিছিল আৰক্ষীৰ অভিযান আব্দুল কৰিমে গোপনে টকা মজুত কৰি ৰখাৰ খবৰ লাভ কৰিছিল আৰক্ষীয়ে গোপন খবৰৰ ভিত্তিত চলোৱা অভিযানত উদ্ধাৰ কৰিছে টকাখিনি
চোতালত ঘৰৰ চিৰিৰ তলত গাঁত খান্দি এটা ট্ৰাংকত লুকুৱাই ৰাখিছিল টকাখিনি। দীৰ্ঘ সময় ধৰি চলা অভিযানৰ অন্তত গাঁতৰ পৰা উদ্ধাৰ কৰা হয় টকাভৰ্তি ট্ৰাংটো। আৰক্ষীৰ উপস্থিতি গম পাই পলায়ন কৰে আব্দুল কৰিমে। শোণিতপুৰৰ উপ আৰক্ষী অধীক্ষকৰ নেতৃত্বত বৰঘাট আৰক্ষীয়ে চলাইছিল অভিযান। পলায়ন কৰা আব্দুল কৰিম এজন তান্ত্ৰিক। ইতিপূৰ্বে গাড়ী চুৰিৰ গোচৰ আৰু বেজালিৰ বাবে জেললৈ গৈছিল আব্দুল কৰিম। ঘটনা সন্দৰ্ভত বৰঘাট আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। দৰ্শকসকল, পাঁচ নম্বৰ খবৰটি হৈছে শীঘ্ৰেই গ্ৰেপ্তাৰ হ'ব পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী। বিজেপিৰ দাবীক লৈ তীব্ৰ প্ৰতিক্ৰিয়া। শীঘ্ৰেই গ্ৰেপ্তাৰ হ'ব পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী। এই দাবী পশ্চিমবংগ বিজেপিৰ একাধিক নেতাৰ। অহা ডিচেম্বৰৰ ভিতৰত পশ্চিমবংগৰ তৃণমূল চৰকাৰৰ পতন আৰু মমতা বেনাৰ্জীৰ গ্ৰেপ্তাৰ নিশ্চিত বুলি বিস্ফোৰক দাবী কৰে বিজেপি নেতা শুভেন্দু অধিকাৰীয়ে। পশ্চিমবংগ বিজেপিৰ সভাপতি সুকান্ত মজুমদাৰ, মিথুন চক্ৰৱৰ্তীকে ধৰি কেইবাজনো বিজেপি নেতাৰ। আনহাতে মমতা বেনাৰ্জীৰ লগতে আন 41 টি এম চি নেতাকো গ্ৰেপ্তাৰ কৰা হ'ব বুলি বিস্ফোৰক দাবী ৰাজ্যিক বিজেপিৰ সভাপতি সুকান্ত মজুমদাৰৰ। ইফালে বিজেপিৰ নেতা তথা অভিনেতা মিথুন চক্ৰৱৰ্তীকে দাবী কৰে যে তেওঁৰ সৈতে 21 টি এম চি বিধায়কে যোগাযোগ ৰাখি আছে। কিছুদিনৰ ভিতৰতে তেওঁলোকে বিজেপিত যোগদান কৰিব আৰু তাৰ পিছতে পশ্চিমবংগত মমতা বেনাৰ্জীৰ চৰকাৰ পতন ঘটিব। পশ্চিমবংগৰ বিৰোধী দলপতি শুভেন্দু অধিকাৰীয়ে কয় যে অহা 6 মাহলৈ ৰাজ্যত শাসকীয় তৃণমূল কংগ্ৰেছে চৰকাৰ চলাই থকাটো অসম্ভৱ। ইতিমধ্যে ED আৰু CBI নিজৰ কাম কৰি আছে বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে শুভেন্দু অধিকাৰীয়ে। উল্লেখ্য যে পশ্চিমবংগৰ বিধানসভাত বিজেপিয়ে সৰ্বশক্তি প্ৰয়োগ কৰিও তৃণমূল কংগ্ৰেছৰ হাতত পৰাস্ত হ'বলগীয়া হৈছে। তাৰ পিছতে ৰাজ্যখনত মমতাৰ চৰকাৰ ভংগ কৰাৰ বাবে উঠি পৰি লাগিছে বিজেপি। শেহতীয়াকৈ মন্ত্ৰী মুকুল ৰয়সহ আন আন টি এম চি নেতাৰ বিৰুদ্ধে ED আৰু CBI গ্ৰহণ কৰা ব্যৱস্থাও বিজেপিৰ এক ষড়যন্ত্ৰ বুলি অভিযোগ কৰি আহিছে তৃণমূল কংগ্ৰেছে। দৰ্শকসকল, 7 নম্বৰ খবৰটি হৈছে সৰ্বানন্দ সোণোৱালতকৈ দুৰ্বল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। সৰ্বানন্দ সোণোৱালতকৈ দুৰ্বল হিমন্ত বিশ্ব শৰ্মা। সৰ্বানন্দ সোণোৱালৰ কাৰ্যালয়ত মাদ্ৰাছাত থিতাপি লোৱা নাছিল অল কায়দা আৰু জেহাদীয়ে। হিমন্ত বিশ্ব শৰ্মা দুৰ্বল বাবেই অল কায়দা জেহাদীয়ে কাৰ্যালয় পাতিছে অসমত। শীঘ্ৰেই গৃহ দপ্তৰৰ পৰা পদত্যাগ কৰিব লাগে হিমন্ত বিশ্ব শৰ্মাই। দুৰ্যোগ প্ৰশমনৰ নিৰ্দেশনা নে অল কায়দাৰ ঘাটিৰ কাৰণে উচ্ছেদ চলাইছে প্ৰশাসনে। গীতাত হাত ধৰি সঁচা কথা কওক, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাক খোৰধাৰ সমালোচনা সাংসদ, বৰ্তমান নিলম্বিত সাংসদ আব্দুল খালেকৰ। সৰ্বানন্দ সোণোৱালতকৈ দুৰ্বল হিমন্ত বিশ্ব শৰ্মা বুলিও মন্তব্য কৰিছে। সৰ্বানন্দ সোণোৱালৰ কাৰ্যালয়ত মাদ্ৰাছাত থিতাপি লোৱা নাছিল অল কায়দা আৰু জেহাদীয়ে। হিমন্ত বিশ্ব শৰ্মা দুৰ্বল বাবেই অল কায়দা জেহাদীয়াই কাৰ্যালয়ত পাতিছে অসমত। শীঘ্ৰেই গৃহ দপ্তৰৰ পৰা পদত্যাগ কৰিব লাগে হিমন্ত বিশ্ব শৰ্মাই, এইবুলি আব্দুল খালেকে মন্তব্য কৰিছে। দৰ্শকসকল, 8 নম্বৰ খবৰটি হৈছে এটা আজব খবৰ। এটা আজব ঘটনা সংঘটিত হৈছে, পৰীক্ষাত প্ৰেমিকাই কৰিলে ফেইল, খঙতে প্ৰেমিকে জ্বলালে বিদ্যালয়। এগৰাকী ছোৱালীৰ প্ৰেমিকে তাইক ইমান ভাল পাইছিল যে যেতিয়া ছোৱালীজনী বিদ্যালয়ৰ পৰীক্ষাত বিফল হোৱাত যুৱকজনে বিদ্যালয়খনত জুই লগাই দিয়ে। প্ৰকৃততে এই ঘটনাটো ইজিপ্তৰ বুলি জানিব পৰা গৈছে। জানিব পৰা মতে এহাল দম্পতী দীৰ্ঘদিন ধৰি প্ৰেমৰ সম্পৰ্কত আছিল। যুৱকজনে যুৱতীগৰাকীক নিজতকৈও বেছিয়ে ভাল পাইছিল। যোৱা কেইদিনমানৰ আগতে যুৱতীগৰাকীৰ বিদ্যালয়ত পৰীক্ষা চলি আছিল, কিন্তু পৰীক্ষাৰ পিছত যেতিয়া ফলাফল আহিল তেতিয়া যুৱতীগৰাকীয়ে পৰীক্ষাত ফেইল কৰিলে। যুৱতীগৰাকীয়ে প্ৰথমতে যুৱকজনক সেই কথা ক'বলৈ ভয় কৰিছিল, কিন্তু যুৱকজনে কথাটো গম পালে তেতিয়া তেওঁ যুৱতীগৰাকীক খং কৰা নাছিলে। যুৱকজনে যুৱতীগৰাকীক একো নাছিল যদিও এনে কাণ্ড কৰিলে যে সকলো আচৰিত হ'ল। যুৱকজনে যুৱতীগৰাকীৰ বিদ্যালয়ত উপস্থিত হয় আৰু বিদ্যালয়ৰ কৰ্তৃপক্ষৰ লগতে প্ৰথমে কাজিয়া কৰে। তাৰ পিছত যুৱকজনৰ লগতে যোৱা আন যুৱককেইজনৰ লগ হৈ গোটেই বিদ্যালয়খনতে অগ্নিসংযোগ কৰে। মুহূৰ্ততে গোটেই বিদ্যালয়খনতে জুইৰ লেলিহান শিখাই আগুৰি ধৰে। জুইৰ ফলত বিদ্যালয়ৰ সকলো আচবাবৰ লগতে নথিপত্ৰসমূহ জ্বলি যায়। ঘটনাৰ সন্দৰ্ভত আৰক্ষীক খবৰ দিয়াত আৰক্ষীৰ লোক উপস্থিত হৈ যুৱকজনক গ্ৰেপ্তাৰ কৰে।
যুবকজনে যুবতীগৰাকীক চলিত বছৰতে বিয়া পাতিব বিচাৰিছিল কিন্তু যুবতীগৰাকী ফেল কৰাৰ বাবে আকৌ এটা বছৰ ৰৈ যাব লাগিব কাৰণেই বিদ্যালয়খন জুই লগাই দিয়ে দৰ্শকসকল আজিৰ ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ